এইখিনি হৈছে পকা জলফাই আৰু পকা জলফাইখিনি মই এনেকৈ ধুনীয়াকৈ বেয়াখিনি পেলাই পেলাই এনেকৈ থৈ দিছোঁ আৰু খুব পকি গৈছে এইটো গম পাইছে চাগে পকা গোটেইখিনি আৰু যিহেতু কেঁচাতে জলফাইখিনি মই নাপালোঁ আৰু এতিয়া পকাতে বনাম যিহেতু খুব ধুনীয়াকৈ মই ধুই আহিলোঁ পানীত বহুত সময় ৰাখি থৈছিলোঁ বালিখিনি যাবৰ কাৰণে আৰু ধুই মেলি চাফা কৰি ল'লোঁ আৰু ইয়াত এতিয়া মই গৰম পানী অলপ দি ল'ম এনেকৈ আকৌ গৰম পানী অকণ সময় ডুবাই ৰাখিম এনেকৈ গৰম পানীত মই অলপ টাইম ডুবাই ৰাখিম তাৰপিছত মই নিমখ এড কৰি মই এক ৰাতি ৰাখি দিম আৰু যেতিয়া বতৰটো খুব বেয়া থাকে আচাৰটো বেয়া হোৱাৰ সম্ভাৱনা থাকে আৰু সেইকাৰণে নিমখত তিয়াই ৰাখি যদি আচাৰবোৰ বনোৱা হয় একেবাৰে বেয়া নহয় খুব সহজ পদ্ধতিত বনোৱা হয় আৰু তেনেধৰণে বনাই ৰাখিলে বহুত বছৰ বছৰ ধৰি ৰাখিব পাৰিব আৰু খাব পাৰিব বহু দিনলৈকে তো সেইকাৰণে নিমখত দি পেলাই আচাৰ বনাব লাগে আৰু মই প্ৰায় আচাৰ মই তেনেকৈয়ে বনাওঁ যদি সেমেকা থাকে ৰ'দটো আৰু আজি ৰ'দটো একেবাৰেই নাই জানেনে তো সেইকাৰণে মই ভাবিছোঁ গৰম পানীত অলপ সময় তিয়াই ৰাখিছোঁ আৰু যিখিনি অলপ টান টান ভাগ হৈ আছে সেইখিনি অলপ কোমলি যাওক তাৰপিছত মই নিমখত ৰাখি ৰাতিটো ৰাখি দিম আৰু কোমলি যাব খুব ধুনীয়াকৈ নিমখটো ভিতৰলৈকে সোমাই যায় যদি নিমখ পানী ডুবাই ৰখা হয় তো এনেকৈ ৰাখি থৈছোঁ আৰু বাকী প্ৰচেছখিনি কি কৰি থাকোঁ আপোনালোকক দেখুৱাম বাৰু লাহে ধীৰে কিন্তু এতিয়া অকণ সময় ডুবি থাকক পানীতে এয়া হৈ গৈছে আৰু দেখিছেনে খুব ধুনীয়াকৈ এয়া গৰম পানীত দিয়াৰ কাৰণে এনেকুৱা হৈ গ'ল আৰু এতিয়া মই ইয়াৰ পৰা টুকি থ'ম এয়া এইখিনি পানী টুকিলোঁ আৰু এনেকৈ এতিয়া ইয়াৰ নিমখ দি থ'ম মই এক ৰাতিৰ কাৰণে এইখিনি এতিয়া ঢাকি থ'ম এইখিনি এতিয়া এক ৰাতিৰ কাৰণে ঢাকি থ'ব লাগিব এক ৰাতি যিহেতু ঢাকি থৈছিলোঁ আৰু ঢাকোনখন খুলি দেখিছোঁ খুব ধুনীয়াকৈ কোমলি আছে আৰু দেখিছেনে পূৰা মানে কমি গৈছে আচলতে জলফাইটো নিমখখিনি সোমাই সোমাই আৰু এনেধৰণে কৰিলে বহুত ভাল লাগে আৰু নিমখটো একেবাৰে ভিতৰলৈকে যায় কিন্তু আপোনালোকে যদি লগালগ আচাৰটো বনায় নিমখটো ভিতৰলৈকে নোসোমায় কিন্তু এইটো খুব ধুনীয়াকৈ নিমখ পানী সোমাই গৈছে আৰু এতিয়া মই ৰ'দত এনেকৈ চালনী এখন লৈছিলোঁ বাঁহৰ চালনী এখন লৈ পেলাই এতিয়া মই এইখিনি বাকি দিম যিহেতু নিমখ পানীখিনি আছে গম পাইছে নিমখ পানীখিনি বাগৰি গৈছে আৰু নিমখ পানীখিনি যাবলৈ দিম যিহেতু নিমখখিনি সোমাই গ'ল আৰু নিমখৰ কোনো মানে গম নাপায় এতিয়া সোমাই গ'ল কাৰণে গলি গ'ল আচলতে তো সেইকাৰণে মই এনেকৈ এতিয়া অকণ সময় ৰ'দত থৈ দিম যাতে পানীখিনি খুব ধুনীয়াকৈ শুকাই যায় ভিতৰতোতো কোমলীয়া থাকি দিব ন জলফাই কিন্তু পানীখিনি যাব লাগিব আৰু সেই পানীখিনিতে মই মছলা নাখানো আৰু এতিয়া মোৰ অকণ সময় ৰ'দত দিছিলোঁ পানীখিনি যোৱালৈকেহে ৰাখিছিলোঁ মই ৰ'দত আৰু এতিয়া দেখিছে কি ধুনীয়াকৈ ড্ৰাই হৈ গৈছে মানে পানীখিনি সম্পূৰ্ণ গ'ল আৰু মছলা আনফালে ৰেডি কৰিছোঁ সৰিয়হ গোটা জিৰা আৰু পাঁচফোৰণ আৰু জলকীয়া শুকান জলকীয়া আপোনালোকে কেঁচা জলকীয়া এড কৰিব পাৰে মই জলকীয়া গুড়ি অকণমান দি দিছোঁ আপোনালোকে কেঁচা জলকীয়া এড কৰি দিব পাৰে আৰু কেৰাহীখন গৰম হৈছে নাই চাইছিলোঁ আচলতে গৰম হৈ গৈছে মোৰ আৰু এতিয়া জলকীয়াখিনি অকণ সময় ভাজি ল'ব লাগিব জলকীয়াখিনি ৰঙচুৱা হোৱালৈকে মই অকণ সময় ভাজি ল'ম জলকীয়াখিনি ভাজি হৈ গৈছে আৰু অকণমান ব্ৰাউন কালাৰৰ নিচিনা হওঁতে মই জলকীয়াখিনি নমাই দিলোঁ আৰু আনফালে গোটেইখিনি একেলগে ভাজিছোঁ যিটো ৰঙা সৰিয়হ পাঁচফোৰণ আৰু জিৰা গোটেইখিনি একেলগে ভাজিছোঁ আৰু এইখিনি অকণমান ব্ৰাউন হোৱালৈকে ভাজিম আৰু ফুটি অহালৈকে ৰাখি থৈ দিম তাৰপিছত মিক্সি জাৰত আধা খুন্দা কৰিম আৰু অকণ ভাজি থৈছোঁ মই এয়া মোৰ এইখিনি ফুটি আহিছে আৰু মই এইখিনি নমাব পৰা হৈ গৈছে
গুটিখিনি নমাই ললোঁ আৰু আনফালে কেৰাহীটো যিহেতু খুবেই গৰম হৈ আছিলে আৰু মই ইয়াত মিঠাতেল লৈছোঁ। মিঠাতেলখিনি অকণমান মই কেৰাহীতে গৰম হ'বলৈ দিম, কাৰণ গৰম তেলত আচাৰ বনালে খুব টেষ্টি হয় আৰু খুব ভাল হয়, একেবাৰে বেয়া নহয়। তো সেইকাৰণে মই গৰম তেল ব্যৱহাৰ কৰিছোঁ। এতিয়া এয়া এইখিনি মোৰ যিহেতু তেলখিনি গৰম হৈ গৈছে আৰু সেইকাৰণে মই ইয়াত গোটেইখিনি আচলতে দি দিম, জলফাই হওক মছলা হওক গোটেইখিনি খাম। আৰু এটা কথা মন কৰিব দেই, গেছটো কিন্তু অফ কৰি ল'ব, গেছটো কিন্তু অন কৰি নল'ব, গেছটো অফ কৰি দিব গৰম হোৱাৰ পিছত। আৰু গোটেইখিনি জলফাই মই এনেধৰণে কেৰাহীতে দি দিলোঁ আৰু এনেকৈ লাহে লাহে লৰাই দিলোঁ যাতে গোটেইখিনিতে তেলখিনি লাগক, কিন্তু মই মছলাখিনিও দি দিম। এতিয়া মছলাখিনিও গোটেইখিনি দি দিম আৰু গোটেইখিনি লৰাই দিম যাতে গোটেইখিনি লাগি ধৰক। আৰু মই ইয়াত এড কৰিছিলোঁ অকণমান হালধি গুড়ি, যিহেতু মই হালধি গুড়ি দিয়া নাছিলোঁ, আৰু নিমখ একেবাৰে কম পৰিমাণে দিছোঁ যিহেতু নিমখ অলৰেডি সোমাই গৈছেই সেইকাৰণে। আৰু মছলাখিনি পূৰা মিক্স কৰি দিলোঁ আৰু মোৰ আচাৰ ৰেডি হৈ গ'ল। আজিৰ ৰেচিপিটো কেনেকুৱা লাগিছে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আৰম্ভণিৰ পৰা শেষলৈকে মোৰ ভিডিঅ'টো ইমান ধুনীয়াকৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আকৌ নতুন ভিডিঅ' লৈ আপোনালোকৰ মাজলৈ আহি আছোঁ। এতিয়া এইখিনি ঠাণ্ডা হোৱালৈ ৰাখি দিম আৰু তাৰপিছত বটলত ভৰাই দিম। আচাৰ মোৰ ৰেডি হৈ গ'ল আৰু আপোনালোকে আজিৰ পৰা আচাৰখিনি খাব পাৰিব। সকলোকে বাই বাই দিছোঁ আজিলৈ।